ইন্ডিয়া বুক অফ রেকর্ডত জিলিকিছে লক্ষিমপুরৰ এগৰাকী ছয় বছৰীয়া কন্মানীৰ নাম। নমস্কাৰ, মাই নেম ইজ নয়না কচ্ছপ। মই কে জি টুত পঢ়ো। মই এতিয়া মডেলিং কৰাৰ কাৰণে এইটো কাৰণে এইটো পঠিয়াইছিলে। অচিৰে কণমানিজনীক এখন ধাৰাবাহিকত দেখিবলৈ পাব আশা বৰদলৈ আৰু নিপন গোস্বামীৰ পুত্ৰ বোৱাৰীৰ সৈতে। আশা বৰদলৈ লগত কেংকিনি পালক চেল কৈছোঁ। তাই এখন ধাৰাবাহিক কৰিবলৈ পাইছে, প্ৰায়তো আমাৰ নিপন গোস্বামী ছাৰৰ ল'ৰা বোৱাৰী, পুত্ৰ বোৱাৰীৰ, আৰু আশা বৰদলৈ তেখেতো আছে আৰু খুব ভাল পাইছে ডিৰেক্টৰ ছাৰেও। মানে তাই অভিনয় ভাল পাই কৈছে নেক্সট আমি আৰু এখন চিৰিয়েল বনাই আছোঁ, তাইক তাত আমি মেইন কেৰেক্টাৰত ল'ম। লাইফষ্টাইল নামৰ এখন মেগাজিনতো জেলিকিছে এই কণমানিজনীৰ ফটো। তাৰো এবাৰ লাইফষ্টাইল মেগাজিন এখনত তাইৰ পাব্লিছ হৈছিলে। এই পাব্লিছটো মানে পেজটোত তাইৰ ফটো আহিছে। নৰ্থ ইষ্টৰ আমাৰ গোটেই সাত ভনী আৰু ওৱান ব্ৰাদাৰ এনেকৈ আহিছে, সেভেন ছিষ্টাৰ ওৱান ব্ৰাদাৰ, তেনেকৈ সেইটো হেৰি কনচেপ্ট লৈ বনাইছে। ইয়ংগেষ্ট ব্ৰেণ্ড এম্বেচাডৰ এপ এই মডেল হিচাপে নয়না কাশ্যপ নামৰ কণমানিজনীয়ে গঢ়িছে ৰেকৰ্ড। ইমান কম বয়সতে তাই এনেকৈ আগবাঢ়ি গৈছে, খুবেই ভাল লাগিছে। এইটো আচলতে পাইছিলে তাই ইয়ংগেষ্ট কিড মডেল হিচাপে পাইছিলে, ইয়ংগেষ্ট ব্ৰেণ্ড এম্বেচাডৰ হিচাপে পাইছিলে, দুটা কেটেগৰীতে পালে। ইয়াৰ উপৰিও নয়নাই ভাৰত গৌৰৱ আৰু শিশু অভিনেত্ৰী হিচাপেও লাভ কৰিছে বহুকেইটা এৱাৰ্ড। ইয়াৰ আগতো বহুতকেইটা এৱাৰ্ড হৈছিলে, ভাৰত গৌৰৱ সন্মান এটাও পাইছিলে আৰু ৱৰ্ল্ড ৰেকৰ্ড এটাও আছিলে। আৰু এইখিনি তাই মডেলিং জগতৰ লগত জড়িত, মডেলিং কৰি গৈছে আৰু নিজৰ মানে প্ৰতিভাৰে তাই এনেকৈ আগবাঢ়ি গৈছে আৰু বহুতকেইটা এৱাৰ্ড পাইছে। আৰু অলপতে আমাৰ অপৰূপা মহিৰতী নাৰী এৱাৰ্ড এটাও পাইছিলে, যিটো আমাৰ এটা গ্ৰুপ হয়, সেইটো গ্ৰুপত কমেও 80,000 মহিলা আছে। সেই মহিলাখিনিৰ মাজত মানে ৰুণাল লেলা মেমে তাইক এটা এৱাৰ্ড দিবলৈ সক্ষম হ'ল চাইল্ড এক্ট্ৰেছ হিচাপে। তাইৰ সপোন ডাঙৰ হৈ এগৰাকী শিক্ষয়িত্ৰী হোৱা। মই ডাঙৰ হ'লে টিচাৰ হ'বলৈ মন গৈছে মোক। কণমানিজনী সপোন পূৰ কৰাৰ ক্ষেত্ৰত তাইক আগুৱাই নিবলৈ প্ৰস্তুত তেওঁৰ পিতৃ আৰু মাতৃ। তাই যিটো লাইনত যাব বিচাৰে মই সেইটোতে আমি লৈ যাম, যি হ'ব বিচাৰে তাই তাতে লৈ যাম। এতিয়াও লৈ গৈ আছে, এনেকৈ আগবঢ়াই নি আছে, যিমান পাৰোঁ চেষ্টা কৰিম লৈ যাবলৈ। কণমানি নয়নাক আগবঢ়াই নিয়াৰ বাবে সকলো ৰাইজৰ আশীৰ্বাদ বিচাৰিছে এতিয়া মাত্ৰে। অসমবাসী ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে কণমানিজনীক আশীৰ্বাদ কৰিব, কৰিছে, বহুত ভাল লাগিছে, বহুত ছাপৰ্ট পাইছোঁ আপোনালোকৰ। ৰিপৰ্ট লক্ষীমপুৰ টুডে'।